আমি এতিয়া খানাপাৰাত আছোঁ, খানাপাৰাত 10 মাইলত আছোঁ। আৰু 10 মাইলত আমি আজি গাখীৰ বিক্ৰেতা যিসকল মহানগৰীত গাখীৰ বিক্ৰা কৰে বা ইয়াতে গাখীৰৰ তেওঁলোকে প্ৰস্তুত কৰে, বিভিন্ন খাদ্য সামগ্ৰী প্ৰস্তুত কৰে গাখীৰৰ পৰা, এই গোটেই প্ৰক্ৰিয়াটো কিছু দেখাব ওলাইছোঁ এই লকডাউনৰ মিনি লকডাউনৰ পৰিৱেশতে। আমাৰ লগত অৰ্জুন আছে আৰু অৰ্জুনে এটা বহুত ভাল কামো কৰি আছে। আজি আমি এটা ভিডিঅ' বনাইছিলোঁ, নিউজ এটা, আৰু নিউজটো ইতিমধ্যে অসমৰ চাৰিওফালে কম সময়ৰ ভিতৰতে বিয়পি পৰিছে। আমি প্ৰাথমিক দুগ্ধ উৎপাদন সমবায় সমিতিত আছোঁ আৰু তেওঁলোকে কেনেদৰে গাখীৰ প্ৰস্তুত কৰে আৰু বিক্ৰী কৰে এইখিনি সময়তে আৰু এই ধৰণৰ কথা। আৰু ক'ভিডৰ ক্ষেত্ৰত যিসকল গ্ৰাহক আহে এই গ্ৰাহকসকলক তেওঁলোকে কেনেদৰে এই গাখীৰ বিক্ৰী কৰি আছে আমি জানিব বিচাৰিম। হয়, এগৰাকী গাখীৰ বিক্ৰেতা আছে যিহেতু এতিয়া মিনি লকডাউনৰ পৰিৱেশ, ক'ভিডৰ পৰিৱেশ, তো এই গাখীৰ বিক্ৰীৰ প্ৰক্ৰিয়াটো আগৰ দৰে চলি আছে নে কিবা অলপ অলপ মানে বিক্ৰী কমিছে? এতিয়া আগৰ নিচিনা কেনেকৈ হ'ব আকৌ? এতিয়াতো গোটেইখিনিতে লকডাউন হ'লে, 2টা বজাৰ পৰা লকডাউন, 12টাত গাখীৰ খেলালোঁ, এতিয়া বহি আছোঁ। ইয়াতে বেছি বহিলে পুলিচ প্ৰটেকশ্যনে বেছি দিগদাৰ কৰে, অসুবিধাটো হৈ আছে। গাখীৰটো বেছিদিন ৰাখিব নোৱাৰোঁ, যে বেছিদিন ৰাখিলে এইটো আকৌ অসুবিধা হৈ যায়, ফাটি যায় গাখীৰটো। আপোনালোকে দেখি আছে ইয়াতে প্ৰভাৱ পৰিছে, প্ৰভাৱটো পৰিব। এতিয়া দিনে দিনে দানাৰ দাম বাঢ়ি আছে, খেৰৰ দাম বাঢ়ি আছে, লেবাৰ নাপায়, এনেকুৱা হৈ আছে আৰু। আমি বেছি দীঘলীয়া কথা ক'বলৈ নাই, তেওঁ 2-3টা বাক্য কৈছে, সেই 2-3টা বাক্যতে ওলাই পৰিছে যে প্ৰভাৱ পৰিছে। কিন্তু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত ক'লে কিছু সময় পূৰ্বে যে এইবাৰ কোনো ধৰণৰ সমস্যা নহয়, কাকো সহায় কৰাৰ প্ৰয়োজন নাই বা তেনেধৰণৰ কথা নাই। আমাৰ হয় মুঠতে গাখীৰৰ সমস্যাটো চৰকাৰে বুজি দিব লাগে, 8টা-9টালৈকে বজাৰত গাখীৰটো খুলি দিলে ভাল আৰু। এচেনচিয়েল চাৰ্ভিছৰ ভিতৰত এইটো ৰখা নাই এতিয়ালৈকে? নাই, এতিয়ালৈকে নাই, আছে যি আছে। আমি নিজৰ প্ৰডাক্ট কৰি আছোঁ, ইয়াতে আনি কিনে বিক্ৰী আছোঁ। যদি নহয় আকৌ মিচিংটো ভিতৰত আছে, আমি আকৌ মিচিঙে গাখীৰটো ওলাই লওঁ, ক্ৰীমবিলাক ওলাই লওঁ, পনীৰবিলাক ওলাওঁ, ঘৰত লৈ যাই খাওঁ আৰু। পেলানি কৰাটো ভাল নহয় আৰু বস্তুটো। এতিয়া আমি গাখীৰৰ তাৰ প্ৰক্ৰিয়াটো দেখুৱাম, এটা কিবা থাৰ্মমিটাৰৰ নিচিনা কিবা দিছে আমাৰ অৰ্জুনে বুজাই ক'ব। এতিয়া আপোনাৰ গাখীৰ ইয়াতে ভাল গাখীৰ পাব বুলি আমি ইয়াতে ভাল গাখীৰ পাব বুলি আমি মিটাৰ লগাই কিনে দিওঁ। যেনেকৈ মই কাষ্টমাৰক গাখীৰ দিওঁ বেলতলাত, এই আপোনাৰ মিটাৰ মাৰি কিনে মই যেনেকৈ মোৰ পৰা গাখীৰ লয়, আপুনি গাখীৰ ল'লে আপুনি এতিয়া চাওক 1 লিটাৰ গাখীৰ ল'লে দৈটো ভাল হ'ব লাগিব। এই থাৰ্মমিটাৰ দিলে কি বুজাইছে মানে? এইটো থাৰ্মমিটাৰে বিলাক বুজাইছে, এইটো মানে গাখীৰ ভাল, পিয়ৰ গাখীৰ। কি 99% যেতিয়া আপোনাৰ 25 মিটাৰকৈ ওপৰত গাখীৰটো যদি মিটাৰটো দেখায় তেতিয়া গাখীৰটো আপোনাৰ 99% ভাল, ভিতৰৰ পাৰাটো উঠি যায়, সেই কথাটো কৈছিলাম। বেলেগ ধৰণৰ নেকি এইটো থাৰ্মোমিটাৰটো? এইটো হয় আপোনাৰ যেনেকৈ ধৰক 20 মিটাৰ হ'লে অকণমান বেয়া গাখীৰ, 25 হ'লে 26 হ'লে ভাল গাখীৰ। ইয়াত কিমান উঠিছে এতিয়া? 26 দেখাই আছে, পৰীক্ষা কৰি চাওঁ এইটো। হয় হয়, গাখীৰ খাব নালাগে, আমি চাইছোঁ। অঁ, দেখুৱাইছোঁ এইটো। এইবিলাক হ'ল গাখীৰ বিক্ৰীৰ প্ৰক্ৰিয়া। আমি ঘৰত গৈ গাখীৰ তেওঁলোকে দিয়ে আমি লওঁ, কিন্তু এই ভিতৰুৱা কথাবোৰ আমি গম নাপাওঁ। তো এই ধৰণৰ ইমান সততাৰে তেওঁলোকে ব্যৱসায় কৰি আছে আৰু সেই ক্ষেত্ৰত যদি কিবা লোকচানৰ সন্মুখীন হ'ব লগা হয় আৰু এনেকুৱা ক'ভিডকালীন পৰিৱেশত তেওঁলোকৰ বিক্ৰীৰ ক্ষেত্ৰত কিবা নিষেধাজ্ঞাও আছে, এই নিষেধাজ্ঞা আঁতৰাব লাগে আৰু চৰকাৰে তেওঁলোকৰ সমস্যাবোৰ বুজিব লাগে। অৰ্জুনে কিবা এটা ক'ব? হয় ছাৰ, এতিয়া গাখীৰ মানে আমাৰ বেপাৰী গাখীৰ বিক্ৰী কৰিলে নহ'ব, চব মাস্ক পিন্ধিব লাগিব। মাস্ক নহ'লে চাওক বেমাৰটো পূৰা বাঢ়ি গৈছে, মানে আমি নিজেও বাচিব লাগিব, বেলেগকো বচাব লাগিব। আৰু গাখীৰ নিব অহাসকলক মাস্ক পিন্ধাটো জৰুৰী কৰিছেনে? কম্পালচৰি কৰিছোঁ। হয়, মাস্ক নিপিন্ধিলে তেখেতক আমি গাখীৰ নিদিওঁ আৰু। আকৌ এবাৰ কওক, যোনটো মাস্ক লগাই নাহে তেখেতক আমি গাখীৰ নিদিওঁ আৰু? অৰ্থাৎ আপোনালোকে চৰকাৰৰ নিয়ম মানি চলিছে? চৰকাৰৰ নিয়ম আমি পালন কৰি চলি আছোঁ। তাৰ মাজতে যিহেতু এটা এচেনচিয়েল চাৰ্ভিছ, গতিকে ইয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ টাইমৰ নিষেধাজ্ঞা থাকিব নালাগে? নাই, এতিয়া ধৰক এতিয়া গাখীৰটো এতিয়া পাব্লিক নাই ৰাস্তাত, 2টা বজাৰ পৰা বন্ধ, আকৌ 6টা বজাৰ পৰা লকডাউন, গাখীৰ টেমাত ৰৈ আছে, এতিয়া আমি বিক্ৰী হ'ব বুলি ৰৈ আছোঁ। ৰাইজে ভয়তে ওলাই নাহে, এতিয়া কি কৰিবা? ঘৰত ল'ৰা ছোৱালী আছে, খাবতো লাগে। আমাৰতো বেপাৰ ব্যৱসায় খেতিয়ে গাখীৰ, মানে গৰু, মানে এইটো আমি গৰুটো মানে পালোঁ, গাখীৰটো ওলাওঁ, একে বিক্ৰী কৰোঁ, ল'ৰা ছোৱালীবিলাকে এইটোকে খুৱাওঁ আৰু। এইটো হ'ল আমাৰ কেঁচা বস্তু, বেছিকৈ বেছি হেৰি লাষ্টিং কৰিলে 12 ঘণ্টা, তাৰপিছত তাৰ 12 ঘণ্টাৰ মাজত আমি পনীৰ ক্ৰীম কিবা বনালোঁ তেতিয়া নবনাই যদি এইটো বস্তুটো পেলাই দিব লাগিব জানো। এতিয়া শেষত
রাইজক কিবা কব নেকি বা যদি গাখীর নিব অহা লোকক যাতে আরক্ষী যদি অকো হারাশাস্তি নকরে কারণ তেওঁলোকে আরক্ষীর ভয়ত বা বিপদের ভয়ত নাহে তথাপিতে কিবা এটা কব নেকি রাইজক রাইজক মই কম আপুনি নিয়ম মতে চলিব ঠিক আছে মাস্ক পিন্ধি কিনে আহিব হাতত গ্লাভস পিন্ধিব ভালে থাকিব গাখীর লব আহিছো বলি কিনে আহিলে পাই যাব গাখীরটো ঠিক আছে অলপ সোশ্যাল ডিস্টেন্সিং কৰিব লাগিব সবে মিলিব লাগিব কি কৰিব গাখীরও খাব লাগিব সব বস্তু কৰিব লাগিব এলোকে এই সাবধানতা দেখুৱাইছে তেওঁটো অলরেডি স্কুটাৰত সেনিটাইজার ৰাখিয়ে থৈছে এতিয়া আমি আৰু অন্যান্য ফাৰ্মলৈ যাম আৰু তেওঁৰ ঘৰৰ জিলা উৎপাদন কেনেকৈ উৎপাদন কৰে এই সংকটৰ পৰিৱেশৰ মাজতে তেওঁলোকৰ যদি ব্যৱসায় এই গাখীৰৰ ব্যৱসায় চলাই নিছে আৰু অৰ্জুন অতি ভাল ল'ৰা গতিকে তেওঁৰ কথাবিলাক আমি অসমবাসীক আৰু দেখুৱাম।